প্ৰকৃতিৰ অপৰূপ সৌন্দৰ্যৰ সমাহাৰৰে সমৃদ্ধ কাৰ্বি পাহাৰ। পাৰ্বত্য জিলাত কাৰ্বি আংলঙৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ গাতে লাগি থকা কহৰা, ইংলে পথাৰ, ৰংমংৱে, ৰঙাগড়া আদিৰ প্ৰাকৃতিক সৌন্দৰ্যই মোহিত কৰিব সকলোকে। কাৰ্বি পাহাৰৰ সু উচ্চ শিখৰৰ পৰা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ নয়নাভিৰাম দৃশ্যও আপ্লুত কৰিব দেশী বিদেশী পৰ্যটকক। কাৰ্বি আংলঙৰ এই অপৰূপ সৌন্দৰ্যক কাজিৰঙাৰ পৰ্যটন ক্ষেত্ৰত একত্ৰিত কৰি কাজিৰঙাৰ পৰ্যটনক উৎকৰ্ষ সাধনৰ ব্যৱস্থা কৰিলে উপকৃত হ'ব কাৰ্বি আংলঙৰ যুৱক যুৱতীসকল। প্ৰকৃতিপ্ৰেমীৰ মতে প্ৰাকৃতিক নিজস্ব ৰূপত ৰাখি কাৰ্বি আংলঙত ট্ৰেকিঙৰ ব্যৱস্থা কৰিলে পৰ্যটকৰ বাবে অন্যতম আকৰ্ষণ হৈ পৰিব পাৰ্বত্য জিলাখন। এই ক্ষেত্ৰত প্ৰকৃতি সংৰক্ষণৰ মাজেৰে কাজিৰঙা কাৰ্বি আংলঙক এখন বৃহত্তৰ পৰ্যটন ক্ষেত্ৰৰূপে গঢ় দিয়াৰ বাবে চৰকাৰ তথা কাৰ্বি স্বায়ত্তশাসিত পৰিষদৰ প্ৰতি আহ্বান প্ৰকৃতিৰ বাবে।
হয় নিশ্চয়কৈ এতিয়া আমাৰ ইয়াত যিটো সম্ভাৱনা বহুতখিনি আছে কাজিৰঙাত, লগতে কাজিৰঙাৰ যিটো কাজিৰঙা আৰু কাৰ্বি আংলঙৰ লেণ্ডস্কেপত আমাৰ সম্ভাৱনা, টুৰিজিমৰ কাৰণে সম্ভাৱনা যথেষ্টখিনি আছে। যেনেকৈ এতিয়া কাজিৰঙাত ক'বলৈ গ'লে এতিয়া আমি এলিফেণ্ট চাফাৰী আৰু জীপ চাফাৰীৰ বাহিৰে আমি তৃতীয়টো এক্টিভিটি ইয়াত প্ৰায় নাই বুলি ক'ব পাৰি। কিন্তু আমাৰ ইয়াত প্ৰচুৰ সম্ভাৱনা থকা বস্তুটো হৈছে ট্ৰেকিংটো। যদি আমি কাজিৰঙাৰ দাঁতিকাষৰীয়া সেই পাহাৰ অঞ্চলৰ যিখিনি ট্ৰেকিং অঞ্চল আছে সেই অঞ্চলখিনিক যদি আমি সামৰি বা কাৰ্বি চাৰিত্ৰ পৰিষদেও যদি সেইটোত অলপ অৰিহণা আগবঢ়ায় তেতিয়া আমি এই অঞ্চল গোটেই অঞ্চলটোতে এটা ধুনীয়া টুৰিজিমৰ প্ৰচুৰ সম্ভাৱনা গঢ়ি উঠিব। আৰু বিশেষকৈ সেই ট্ৰেকিং হাইকিং বা ট্ৰেকিঙৰ যিটো বাহিৰত অলৰেডি সমাদৰ বহুতখিনি জেগাত লাভ কৰিছে অৰুণাচলৰ লগতে মেঘালয় আমাৰ নৰ্থ ইষ্টত, আমাৰ সেই বস্তুটো আমাৰ ইয়াতো হৈ উঠিলে এটা স্থানীয় বহুতো যুৱক যুৱতী নিবনুৱা যুৱক যুৱতীয়ে তাত নিশ্চয়কৈ সুবিধা পাব। আৰু যিটো য'ত নেকি কাজিৰঙাত আহি পেলাই মানুহজন দুদিন থাকে বা তিনিদিন ষ্টে কৰে তাৰ ঠাইত আজি পাঁচ ছদিন থাকিবলৈ সুবিধাটো পাব। যিহেতু কাজিৰঙা যিটো সেউজীয়া, সেউজীয়া কিন্তু সংৰক্ষণ কৰিব লাগিব নিশ্চয়কৈ। আমি প্ৰকৃতিক ধ্বংস কৰি কেতিয়াও টুৰিজিম হৈ নুঠে। আৰু আজিৰ দিনত যিখিনি সকলোৱে কৈ থাকে ছাষ্টেইনেবল টুৰিজিম আৰু ইক' টুৰিজিম, আমি সেই ছাষ্টেইনেবল আৰু ইক' টুৰিজিমক প্ৰাধান্য দি পেলাই আমি যদি টুৰিজিম গঢ়লৈ গঢ়িব পাৰোঁ তেনেহ'লে নিশ্চয়কৈ এইটোত সফলতা আহিব। আৰু আগৰ পৰিস্থিতি আৰু বৰ্তমানৰ পৰিস্থিতি সম্পূৰ্ণ সলনি হৈছে। আগতে কাৰ্বি পাহাৰত মানুহ যাবলৈ ভয় কৰিছিলে, এতিয়া পৰিস্থিতি সলনি হৈছে। গতিকে এই পৰিস্থিতি সলনি হোৱা সময়খিনিতে আমি যদি এই সুবিধাটো নলওঁ মানে আগন্তুক দিনতো হয়তো হৈও নুঠিবও পাৰে। গতিকে এই ক্ষেত্ৰত স্থানীয় প্ৰশাসনৰ লগতে কাৰ্বি চাৰিত্ৰ পৰিষদৰ লগতে আৰু যদি আমাৰ অসম চৰকাৰেওতো গুৰুত্ব দিয়ে টুৰিজিম বিভাগে, তে নিশ্চয়কৈ কাজিৰঙাৰ এলিফেণ্ট চাফাৰী জীপ চাফাৰীৰ লগতে কাজিৰঙাৰ দাঁতিকাষৰীয় অঞ্চলত এটা ট্ৰেকিং বা হাইকিঙৰ এটা ধুনীয়া সম্ভাৱনা এটা হৈ উঠিব। কিন্তু প্ৰচুৰ সম্ভাৱনা আছে কি ক'ব নিশ্চয় আপোনাৰ, আপুনি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ লগত মানে কাৰ্বি পাহাৰৰ এটা ইক'চিষ্টেমৰ এটা মানে এটা ভাল সম্পৰ্ক আছে। আপুনি যদি লক্ষ্য কৰে কাজিৰঙা নামটোও যদি মন কৰে আপুনি কাৰ্বিসকলৰ মানে কাৰ্বি হিলছৰ পৰাই আহে, গতিকে আমি নিশ্চয় কাৰ্বি হিলছ এৰিয়াটো আমি টুৰিজিমৰ কাৰণে খুব ধুনীয়া আপোনাৰ তাৰ যিটো লেণ্ডস্কেপ, তাৰ যিটো লেণ্ডস্কেপ তাৰ পৰা কাজিৰঙাখন কিমান ধুনীয়া দেখি আপুনি শ্বিলং পিকৰ পৰা যেনেকৈ শ্বিলংখন ভালকৈ দেখি আপুনি কিছু অঞ্চল আছে কাৰ্বি পাহাৰৰ তাৰ পৰা কাজিৰঙাখন বৰ ধুনীয়াকৈ দেখি, গতিকে তাত আমি ট্ৰেকিঙৰ ব্যৱস্থা কৰিব পাৰোঁ আৰু সেইটোৰ সম্ভাৱনা বহুত বেছি আছে। আৰু আপুনি কাৰ্বি পাহাৰৰ কাষে কাষে আমি আপোনাৰ চাইক্লিং কৰিব পাৰোঁ, সেইবিলাক যথেষ্ট আপোনাৰ সেই সম্ভাৱনাটো আছে। গতিকে বিচাৰিছোঁ যে কাজিৰঙাৰ পাহাৰবিলাক টুৰিজিম, যদি ইক' টুৰিজিমৰ কথা বাৰে বাৰে প্ৰসংগ ওলাই আছে, ছাষ্টেইনেবল ডেভেলপমেণ্টৰ কথা ওলাই আছে, গতিকে কাৰ্বি পাহাৰটোক পাহাৰ হিচাপে ৰাখি যদি আমি মানে টুৰিজিমৰ কাৰণে আগবঢ়াই দিওঁ ই এটা অতি ভাল কাজিৰঙাৰ কাৰণে এটা ভাল খবৰ হ'ব আৰু কাজিৰঙা পৰিস্থিতিৰ কাৰণেও খুব ভাল খবৰ হ'ব। একেবাৰে নিশ্চয় ওলাব স্থানীয় লোকৰ বাবে এটা আপোনাৰ যথেষ্ট আপোনাৰ ওলাব, আপোনাৰ কাৰ্বিৰ যথেষ্ট ল'ৰা ছোৱালী পঢ়া শুনা কৰা ল'ৰা ছোৱালী ওলাই আহিছে, তেওঁলোকক এতিয়া এটা আপোনাৰ এই টুৰিজিমৰ জৰিয়তে তেওঁলোকে আচলতে এটা সংস্থাপন লাভ কৰিব বুলি আমি নিজে ভাবোঁ কথাটো। কাজিৰঙাৰ পৰা বিজু শেখৰ প্ৰতিবেদন লোকেল টিভি।